बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, দি প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছোঁ। মই পাৰ্থ বৰা। পুৰণিক পাহৰি বিজেপিলৈ ঢাপলি, এই শীৰ্ষৰে আজি আমি আলোচনা আৰম্ভ কৰিছোঁ। বিজেপিয়ে পুনৰ দুৱাৰখন খুলি দিছে, অৰ্থাৎ বিজেপিত ভেকেঞ্চি ওলাইছে, পদ খালী হৈছে আৰু একাংশ নেতাই, ছাত্ৰ নেতাই বিজেপি যোগদান ইতিমধ্যে কৰিছে। দিব্যজ্যোতি মেধি অন্যতম প্ৰাক্তন আছু নেতা, আজি তেওঁ বিজেপিত যোগদান কৰিলে। তাৰ সমান্তৰালকৈ চৰ্চা কিন্তু বহুকেইটা, শিৰোনাম বহুকেইটা বাতৰিয়ে দখল কৰিছে। প্ৰাক্তন আপৰ নেতা কমল কুমাৰ মেধিয়েও গেৰুৱা বহন পৰিধান কৰিব নেকি, কেনেধৰণৰ চৰ্চাও লাভ কৰিছে। দৃষ্টি ৰাজখোৱা, আত্মসমৰ্পণকাৰী আলফা, তেওঁ বিজেপিলৈ অহাৰ কুচকাবাজ কৰি আছে নেকি, এনেবোৰ প্ৰশ্ন উত্থাপন হৈছে। যি তেওঁলোকৰ পূৰ্বৰ চিন্তাধাৰা, সেই চিন্তাধাৰাক প্ৰত্যাহাৰ কৰি বিজেপিৰ যি চিন্তাধাৰা, সেই চিন্তাধাৰাক আঁকোৱালি কিয় লৈছে, তেওঁলোকে চিন্তাধাৰাৰ প্ৰতি আকৃষ্ট হৈছে নে ৰাজনৈতিক লাভালাভৰ বাবে তেওঁলোকে বিজেপিলৈ গৈছে, নে তেওঁলোকৰ পূৰ্বৰ বা তেওঁলোক ভীতিগ্ৰস্ত হৈ বিজেপিলৈ গৈছে, এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত উত্থাপন হৈছে। যদিহে চিন্তাধাৰাৰ পৰিৱৰ্তন হৈছে, মনৰ পৰিৱৰ্তন হৈছে, সেই মনৰ পৰিৱৰ্তনৰ কাৰণ কি, আলোচনা কৰিম। বিজেপিত যোগদান কৰা, আজি বিজেপিত যোগদান কৰা দিব্যজ্যোতি মেধি আমাৰ সৈতে আছে। মেধি ডাঙৰীয়াই বিগত সময়ত আছুৰ বিশেষকৈ একাংশ নেতা, মূলতঃ সমুজ্জ্বল ভট্টাচাৰ্যৰ বিৰুদ্ধে সৰব হোৱা পৰিলক্ষিত হৈছিল। আছুৰ যি নিৰ্বাচনী প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰ বিৰুদ্ধে সৰব হৈ তেওঁ আমাৰ এই মঞ্চৰ পৰাই বিভিন্ন মন্তব্য কৰিছিল। বিজেপিৰ মুখপাত্ৰ সুভাষ দত্ত আমাৰ সৈতে আছে আৰু কংগ্ৰেছৰ মুখপাত্ৰ ডক্টৰ অশ্বিন মহন্ত আমাৰ সৈতে সংযুক্ত হৈ আছে, ষ্টুডিঅ'ত উপস্থিত আছে। আৰু আছে কমল কুমাৰ মেধি, তেওঁৰ নামটো চৰ্চালৈ আহিছে। আপৰ তেওঁ আপৰ নেতা আছিলে, অসমৰ সহ সমন্বয়ক আছিলে, আপৰ আম আদমি পাৰ্টিৰ অৰবিন্দ কেজৰিৱালৰ সৈতেও তেওঁৰ ঘনিষ্ঠতা এসময়ত আছিলে। তেওঁ বিজেপিলৈ যাবলৈ মন মেলিছে নেকি, তেওঁৰ পৰাই শুনিম। প্ৰথমতে মই কমল মেধি ডাঙৰীয়া, আপোনাৰ পৰাই আৰম্ভ কৰিছোঁ, বিজেপিলৈ যোৱাৰ পৰিকল্পনা কৰিছে নেকি আপুনি, পোনপটীয়া প্ৰশ্ন। মই আজি প্ৰায় 3-4 দিন ধৰি সংবাদ মাধ্যমত দেখি আছোঁ যে মই বিজেপিলৈ যাম। হয়, যোৱাকালি দেখিছোঁ যে কিছুমান সংবাদ মাধ্যমে আজি মই 11টা বজাত অটল বিহাৰী বাজপেয়ী ভৱনত যোগদান কৰিম, এনেকুৱা বাতৰিও মই নিজে দেখিছোঁ। আৰু কালিৰে পৰা বা এই যোৱা 3টামান দিনৰ পৰা ইমান বেছি মানুহে ফোন কৰিছে, খবৰ লৈছে, আৰু ছ'চিয়েল মিডিয়াত যিটো আৰু ট্ৰলিং আৰম্ভ হৈ গৈছে, ট্ৰল কৰে, এনেকুৱাবিলাক হৈ আছে। কিন্তু এই গোটেই বিষয়বিলাক লৈ এই মুহূৰ্তলৈকে মই ক'তো একো বক্তব্য প্ৰদান কৰা নাছিলোঁ। এই প্ৰথম আপোনাৰ চেনেললৈ মই আহিছোঁ, কাৰণ বহুতে প্ৰশ্নবিলাক কৰি আছে, কি আচল কথাবিলাকনো কি। আসল কথাটো এইটোৱে যে এই মুহূৰ্তলৈকে বিজেপিত যোগদান কৰাৰ সিদ্ধান্ত মোৰ হোৱা নাই। কিন্তু এইটো খাটাং যে বিজেপিৰ যোগদানৰ এটা প্ৰাৰম্ভিক আলোচনা বিলোচনা চলিছে, এটা প্ৰাৰম্ভিক পৰ্যায়ত। আৰু সেই প্ৰাৰম্ভিক পৰ্যায়ৰ আলোচনা বিলোচনাটোৱে হয়তো মুখ বাগৰি হয়তো সংবাদ মাধ্যমলৈ গুচি গৈছে, এনেকুৱা হ'ব পাৰে। কিন্তু বাতৰি কৰিবলগীয়াকে, সংবাদ মাধ্যমে বাতৰি পৰিৱেশন কৰিবলগীয়াকে সেই ধৰণে এই মুহূৰ্তলৈকে কোনো আলোচনা সেই পৰ্যায়লৈকে যোৱা নাই। অৰ্থাৎ আপোনাক মুকলিকৈ ক'বলৈ হ'লে এই মুহূৰ্তলৈকে বিজেপি দলত যোগদান কৰাৰ কোনো নিশ্চিত সিদ্ধান্ত এই মুহূৰ্তলৈকে হোৱা নাই। কিন্তু প্ৰাৰম্ভিক পৰ্যায়ত আলোচনা বিলোচনা চলিছে, যদিহে আপোনাৰ যোগেদি সেই বাতৰিটো সংবাদ মাধ্যমলৈ অহা নাই, আপুনি যিসকল লোকৰ সৈতে যোগাযোগ স্থাপন কৰিছিল তেওঁলোকৰ যোগেদিয়ে চাগৈ সংবাদ মাধ্যমলৈ এই বাতৰি আহিছে আৰু বিপুল চৰ্চা লাভ কৰিছে। এতিয়া মই আপোনাৰ ওচৰলৈ পুনৰ আহিম, কেইটামান প্ৰশ্ন আপোনালৈ আছে মোৰ পোনপটীয়া প্ৰশ্ন। মই দিব্যজ্যোতি মেধিৰ ওচৰলৈ যাব বিচাৰিছোঁ, তেওঁ সুধিব বিচাৰিছোঁ বিজেপিলৈ আপুনি কিয় আহিল। যোৱা 21 নৱেম্বৰ তাৰিখে মই সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা মই আনুষ্ঠানিকভাৱে বিদায় ললোঁ। হয়, আৰু তাৰপিছত মই সক্ৰিয় ৰাজনীতিলৈ অহাৰ মন মেলিছোঁ। আৰু পিছৰ পৰ্যায়ত মই ৰাইজৰ সৈতে কথা পাতিলোঁ, মোৰ শুভাকাংক্ষীসকলৰ সৈতে কথা পাতিলোঁ, মোৰ ছাত্ৰ সন্থাৰ যিসকল মোৰ সতীৰ্থ আছিল তেওঁলোকৰ সৈতে কথা বতৰা পতাৰ পিছত সকলোৱে মোক পৰামৰ্শ আগবঢ়ালে যে এই মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টীত যোগদানৰ যি আমি প্ৰস্তুতি চলাইছিলোঁ বা প্ৰস্তুতি আমি আৰম্ভ কৰিছিলোঁ, সেই প্ৰস্তুতিৰ প্ৰতি সকলোৱে সমৰ্থন আগবঢ়ালে। আৰু এই মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টীৰ যি প্ৰভাৱ
সমগ্র অসমত বা সমগ্র ভারতত সেয়া প্রভাব কোনো নুই করিব নয়। প্রভাবলৈ আকর্ষিত হয়েছে না তেওঁলোকৰ চিন্তা ধাৰালৈ আৰু ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ নেতৃত্বত অসমে এতিয়া নৰূপ লবলৈ আৰম্ভ কৰিছে, অসম প্রগতিৰ পথত আগবাঢ়িছে। গতিকে যুব প্ৰজন্মই আজিৰ তাৰিখত উন্নয়ন বিচাৰে আৰু উন্নয়নৰ প্ৰতি আকৰ্ষিত হৈছো আৰু সেই উদ্দেশ্যে আমি ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিছো ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ডাঙৰীয়াৰ নেতৃত্বত। তেখেতৰ যিখন এখন সপোনৰ অসম, সেই সপোনৰ অসমখন গঢ় দিয়াৰ ক্ষেত্ৰত যুৱ প্ৰজন্মৰ সহযোগিতা একান্তই প্ৰয়োজনীয়তা আছে। গতিকে আমি সেই উদ্দেশ্যে আমি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছোঁ আৰু ভৱিষ্যতত আমি ভাৰতীয় জনতা পাৰ্টিৰ কৰ্মকৰ্তা হিচাপে কাম কৰি যাম। ভাৰতীয় জনতা পাৰ্টিৰ কৰ্মকৰ্তা হিচাপে কাম কৰি যাব। এই মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টি আপোনাক যি দায়িত্ব দিয়ে সেই দায়িত্বই আপুনি গ্ৰহণ কৰিব। মই চি এ সন্দৰ্ভতো আপোনাক লৈ কিছু প্ৰশ্ন থাকিব বা কমল মেধিকো সুধিম, নাগৰিকত্ব সংশোধনী আইন সম্বন্ধীয়। কিন্তু যিহেতু আৰু দুগৰাকী ৰাজনৈতিক ব্যক্তি আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে, তেওঁলোকৰ প্ৰাৰম্ভিক মন্তব্য লৈ লওঁ, তাৰপিছত আলোচনা আগবঢ়াই লৈ যাম। সুভাষ দত্ত ডাঙৰীয়া, এসময়ত আপোনালোকে কৈছিল বিজেপিৰ স্থান নাই, বিজেপিত দুৱাৰ বন্ধ, কিন্তু বিজেপিত আপোনালোকে দুৱাৰখন পুনৰ খুলিছে আৰু এক প্ৰকাৰ আদৰণি জনাইছে আছুৰ প্ৰাক্তন আছু নেতা দিব্যজ্যোতি মেধিক আৰু কমল কুমাৰ মেধিৰ সৈতেও প্ৰাৰম্ভিক আলোচনা চলি আছে। আৰু দৃষ্টি ৰাজখোৱাৰ সন্দৰ্ভতো ইতিমধ্যে বিভিন্ন সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাইছে। গতিকে সকলোকে আপোনালোকে সকলোৰে কাৰণে দুৱাৰখন মুকলি কৰিছে, কিয়? আচলতে মন্দিৰৰ দুৱাৰ বন্ধ কৰিব নোৱাৰি, মন্দিৰৰ দুৱাৰ সকলোৰে কাৰণে খোলা হয় আৰু সকলোৱে ইয়াতে অংশগ্ৰহণ কৰিব পাৰে। কিন্তু এটা কথা হ'ল, আজি ভাৰতীয় জনতা পাৰ্টিত যিসকলে যোগদান কৰিছে তেখেতসকল নতুন প্ৰজন্মৰ আৰু তেখেতসকলে এটা জাতীয় অনুষ্ঠানত ইমান দিন সেৱা আগবঢ়াই আহিছে হয় আৰু সেইকাৰণে আজিৰ দিনটো আমাৰ কাৰণে খুব গৌৰৱৰ দিন আৰু আজি দিনটো আমাৰ কাৰণে খুব ভাল এটা দিন হয়। আৰু নতুন প্ৰজন্মৰ যুৱক যুৱতীসকল যেতিয়া আমাৰ দললৈ আহিছে, মই আগৰ যোগদানৰ কাৰ্যসূচীকেইটাত উপস্থিত নাথাকিলোঁ, আজি মই নিজেও আজি উপস্থিত আছোঁ। আজি ৰাজ্য সভাপতি ডাঙৰীয়াক কৈ মানে জনাই দিছিলোঁ যে আজি কিন্তু মই এই কাৰ্যসূচীত উপস্থিত থাকিম। দিব্যজ্যোতি মেধিৰ সৈতে আৰু 300 লোকে যোগদান কৰিছে নহয় জানো? এতিয়া কথাটো চাওক, ভাৰতীয় জনতা পাৰ্টিত কংগ্ৰেছ দলৰ 6 বিধায়কে যোগদান কৰিব। বৰ্তমানৰ কংগ্ৰেছত থকা 6 বিধায়ক বিজেপি যোগদান কৰিব। সেইটো লোকসভা নিৰ্বাচনৰ আগতো হ'ব পাৰে, লোকসভা নিৰ্বাচনৰ পাছতো হ'ব পাৰে। আৰু এই কথাখিনি মই আপোনালোকক এইকাৰণেই কৈছোঁ যে কংগ্ৰেছ দলৰ আৰু বহুত মানুহ তেখেতসকলে আহিব বিচাৰি আছে, কিন্তু কিছুসংখ্যক লোকক একমডেট কৰিব পৰা নাযায়। আৰু যিসকল লোকক আচলতে দলৰ ভিতৰত একমডেট কৰিব পৰা নাযায় সেইসকলে আহিবলৈ ইচ্ছা কৰিছে যদিও তেখেতসকলৰ নামবিলাক অকণমান ৰখাই থৈ দিয়া হৈছে। আপোনাক মই কথাখিনি কৈ আছোঁ তাৰমানে কথাটো এনেকুৱা ধৰণৰ, এতিয়া যিসকলক আজি ভাৰতীয় জনতা পাৰ্টীয়ে আজি আদৰি লৈছে, আপুনি দেখিব যে যিসকল ভাৰতীয় জনতা পাৰ্টিলৈ আহিলে ইতিমধ্যে প্ৰত্যেকেই একো একোটা দায়িত্ব পাইছে। আজি কেইদিনমান আগতে এতিয়া দিলীপ দা আহিলে, দিলীপ শৰ্মা, দিলীপ শৰ্মা ডাঙৰীয়া কংগ্ৰেছ দলৰ মুখপাত্ৰ আছিল, তেখেত তৃণমূল কংগ্ৰেছতো তেখেত মুখ্য মুখপাত্ৰ আছিল, আজি ভাৰতীয় জনতা পাৰ্টিতো তেখেতক দায়িত্ব দিয়া হৈছে। তেনেকুৱা ধৰণৰ ব্যক্তিৰ কাৰণে আজি আমাৰ দলৰ মানে একমডেশ্যনটো ইতিমধ্যে দলে চিন্তা কৰিছে। আৰু ইয়াত আচলতে কি হয়, একমডেট কৰিবলৈ অসুবিধা এইকাৰণে নহয় কাৰণ ইয়াত কাৰ্যকৰ্তাসকল বা নেতাসকলে ইয়াত কেৱল ক্ষমতাৰ কাৰণে ৰাজনীতি নকৰে। আমাৰ ৰাজনীতিটো হৈছে ৰাষ্ট্ৰ নিৰ্মাণৰ ৰাজনীতি আৰু ৰাষ্ট্ৰ নিৰ্মাণৰ এই যাত্ৰাত যাক যেতিয়া যি দায়িত্ব দিয়ে সেই দায়িত্ব পালন কৰে। আৰু সেইকাৰণে আপুনি দেখিব যে মধ্যপ্ৰদেশত আজি ইমান বৃহৎ সংখ্যক আসন লৈ জিকি অহাৰ পাছতো মুখ্যমন্ত্ৰী ডাঙৰীয়াক যেতিয়া ক'লে যে আপুনি বেলেগ এজনক দায়িত্ব দিব লাগে, মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান ডাঙৰীয়াই কিমান ধুনীয়াকৈ নতুন প্ৰজন্মৰ হাতত, তেখেতৰ কনিষ্ঠ সতীৰ্থৰ হাতত আজি দায়িত্ব অৰ্পণ কৰি দিছে। হয়, গতিকে আপুনি সোধা প্ৰশ্নটোৰ মই উত্তৰটো এইটোৱেই দিছোঁ যে কিছুমান মানুহ আচলতে আহিলে দলটোৰ ক্ষতি হয়, তেনেকুৱা ধৰণৰ মানুহবিলাক নাহিলে ভাল, দলটোৰ ক্ষতি হোৱা লোকসকল নাহিলে ভাল, মই আপোনাক এৰিব লাগিব। কিন্তু আপুনি নিশ্চিত বিগত সময়তো কৈছিলে 6 বিধায়ক কংগ্ৰেছৰ পৰা 6 বিধায়ক আহিব, অৰ্থাৎ দলটো বেয়া কিন্তু একাংশ সেই দলটোৰ লোক ভাল আৰু আপোনালোকে নিজৰ চালনীৰে তেওঁলোকক চালি জাৰি চাই কোন ভাল কোন বেয়া সেয়া নিৰ্ণয় কৰি দলত যোগদান কৰোৱাব, নহয় জানো? সাৰ মৰ্ম সেইটোৱেই মূল কথা। মই অশ্বিন মহন্ত ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম। 6 বিধায়ক ইতিমধ্যে যাবলৈ প্ৰস্তুত হৈ আছে, বিজেপিয়ে পুনৰ দুৱাৰ খুলি দিছে, আছুৰ নেতা বিজেপিলৈ ঢাপলি মেলিছে, এসময়ত আপোনালোকৰ দলৰ সৈতে সংযুক্ত হৈ থকা কমল কুমাৰ মেধিও প্ৰাৰম্ভিক আলোচনা আৰম্ভ কৰিছে। গতিকে আপুনি কি কি ধৰণৰ বিশ্লেষণ আগবঢ়াব বিজেপিৰ এই শেহতীয়া পদক্ষেপত?
ধন্যবাদ। মই নিউজ এইটিনৰ সমূহ দৰ্শকক মই অভিনন্দন সেৱা জনাইছোঁ। আচলতে এইবিলাক স্বাভাৱিক প্ৰক্ৰিয়া, ইয়াতে আৰু কোনোবাই ভাল পোৱা বেয়া পোৱা কথা থাকিব বুলি মই নাভাবোঁ। প্ৰতিজন মানুহৰ তেওঁলোকৰ নিজৰ নিজৰ স্থিতি আছে, নিজৰ নিজৰ জ্ঞান আছে। সুভাষ ডাঙৰীয়াই কি ভিত্তিত কৈছে সেইটো সুভাষ ডাঙৰীয়াই জানিব, গতিকে সেইটোত মই নাযাওঁ। যেতিয়া জইন কৰিব, যেতিয়া আহিব, তেতিয়া দেখা যাব কথাখিনি। এতিয়া কথাটো হ'ল, এইবিলাক স্বাভাৱিক প্ৰক্ৰিয়া। ৰাজনৈতিক দলত অহা যোৱা, এৰি যোৱা, পুনৰ ঘূৰি অহা বা এৰি পেলাই একেবাৰে নোহোৱা হৈ যোৱা, ৰাজনীতিৰ পৰা একেবাৰে মানে শেষ হৈ যোৱা, এইবিলাক এটা স্বাভাৱিক প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াত থাকিবই। গতিকে ইয়াতে আপুনি ইমান এটা মূৰ ঘেলাব লগা নাই। কংগ্ৰেছ দলটো মহাসাগৰৰ নিচিনা, ইয়াত আহিব, যাব, থাকিব, কাম কৰিব। গতিকে মই নাভাবোঁ যে এইটো এটা খুব গুৰুত্বপূৰ্ণ কথা, কাৰণ যিবিলাক মানুহে কা আন্দোলনৰ সময়ত বিজেপিক গালি পাৰি এটা অসমত যিটো আন্দোলনৰ সৃষ্টি হৈছিলে, স্বাভাৱিকভাৱে মানুহে স্বতঃপ্ৰতভাৱে ওলাই আহিছিলে। সেইবিলাক নেতাই আহি গৈ পেলাই এতিয়া বিজেপি ভাল, অমুক ভাল, এইবিলাক ক'ব ধৰিছে। মানুহক আচলতে অসমৰ মানুহক তেওঁলোকে পটভ্ৰষ্ট কৰিব খুজিছে। তেওঁলোকৰ নিজৰ কোনো আইডিয়াল স্থিতি নাই। গতিকে সেইবিলাক মানুহে য'তে য'তে যাব পাৰে, আমাক ক'ব লগা একো। অৰ্থাৎ তেওঁলোকে নিজৰ চিন্তাৰ বা বিবেকৰ সৈতে আপোচ কৰিছে, আৰু সেইকাৰণে যি তেওঁলোকৰ চিন্তাধাৰা, সেই চিন্তাধাৰা প্ৰত্যাহাৰ কৰি বিজেপিৰ বিজেপি যোগদান কৰিছে, সেই কথা আপুনি কৈছে মহন্ত ডাঙৰ, নহয় জানো? মই এতিয়া কমল মিধি ডাঙৰ আপোনাৰ ৰাইজে চাই আছে, আমাৰ দুটা চকু, ৰাইজৰতো লাখ লাখ চকুৱে চাই আছে, আপোনালোকৰ ৰাইজৰ লাখ লাখ চকুৱে সেই কথা চাই আছে আৰু উপলব্ধি কৰি আছে কংগ্ৰেছৰ মুখপাত্ৰগৰাকীৰ এই দাবী। মই কোমল কুমাৰ মিধি আপোনাৰ ওচৰলৈ আহিম। নাগৰিকত্ব সংশোধনী আইনৰ প্ৰসংগটো উত্থাপন হ'বই আপুনি যেতিয়াই জন কৰে, আৰু বিজেপিক আপুনি খুৰধাৰ সমালোচনা কৰিছিল, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক খুৰধাৰ সমালোচনা কৰিছিল। এতিয়া গৃহমন্ত্ৰীগৰাকীয়ে কৈছে ফেব্ৰুৱাৰী মাৰ্চৰ ভিতৰত নাগৰিকত্ব সংশোধনী আইনৰ বিধি প্ৰস্তুত হ'ব আৰু এই কাৰ্যতঃ এই আইনখন কাৰ্যকৰী হ'ব অসম বা সমগ্ৰ ভাৰতত। তেনেস্থলত আপুনি যদি বিজেপিত যোগদান কৰে, আপোনাৰ পূৰ্বৰ স্থিতিক আপুনি কেনেদৰে বিশ্লেষণ কৰিব, বিশেষকৈ ইন দি কনটেক্সট অফ চি এ এ? আপুনি এই প্ৰশ্নটো এতিয়া আচলতে দিব্যজ্যোতিক কৰিব লাগে, দিব্যজ্যোতি আজি কৰিছে। মই আপোনাক আকৌ কৈছোঁ আৰু আপোনাৰ জৰিয়তে মই দৰ্শকসকলক কৈছোঁ, মই আজি আপোনাৰ ষ্টুডিঅ'লৈ অহাৰ এটাই কাৰণ যে বহুতে প্ৰশ্নবিলাক কৰি আছে, মই স্পষ্টীকৰণ দিবৰ কাৰণে আপোনাৰ ইয়ালৈ আহিছোঁ। ঠিক আছে, মই কৈছোঁ যে মোৰ বিজেপি যোগদান কৰাৰ এই মুহূৰ্তলৈকে কোনো নিশ্চিত সিদ্ধান্ত হোৱা নাই, কিন্তু এইটোও হয় যে প্ৰাৰম্ভিক এটা কথা বতৰা চলিছে, হয়তো প্ৰাৰম্ভিক কথা বতৰাৰে কিবা এটা কথা হয়তো মিডিয়াত সংবাদ মাধ্যমত গুচি গ'ল। আৰু আমি যিহেতু কোনোবাই ভাল পাওক বেয়া পাওক, আমি সদায় সংবাদ মাধ্যমৰ চৰ্চাত থাকোঁ, গতিকে আমাক সেইকাৰণে মোৰ কথাটো বেছিকৈ ওলাইছে, কিন্তু এনেকুৱা কোনো সিদ্ধান্ত হোৱা নাই যে মই কাইলৈ বিজেপিত যোগদান কৰিম। আচৰিত লাগে অসমৰ সংবাদ মাধ্যমৰ কিছুমান মানে মোক বহুতকেইটা সংবাদ মাধ্যমে, কালি মই নিজে বাতৰি দেখিছোঁ যে আজি মই 11টা বজাত মই যোগদান কৰিম বুলি বাতৰি পৰিৱেশন কৰিছে, মই নিজে গম নাপাওঁ। মই তেওঁলোকক ফোন কৰি সুধিছোঁ যে মই নিজে গম নাপাওঁ, আপোনালোকে ক'ত গম পালে? গতিকে এই ধৰণৰ কথা। কিন্তু মই আপোনাক এটা কথা কওঁ, আপোনাৰ প্ৰশ্নবিলাকৰ উত্তৰ ইয়াতে থাকিব। হয়, যোৱা সময়ছোৱাত আমি বিভিন্ন ধৰণৰ, মইতো এটা দল নহয়, মই আপুনি জানে যে মোৰ মোক মানে দল বাগৰা বুলিয়ে কয়, দল বাগৰা বুলি ক'বই, ৰাইজৰ দল কৰিছোঁ, কংগ্ৰেছ কৰিছোঁ, আৰু এই মুহূৰ্তত ক'তোৱে মই নাই। আৰু যিহেতু মই ৰাজনীতিয়ে কৰিম বুলি মই বাকী সকলো কেৰিয়াৰ বাদ দি আহিছোঁ, আপুনি জানে মই এনেকুৱা নহয় যে মই একো কৰিব নোৱাৰি ৰাজনীতি কৰিব আহিছোঁ, এনেকুৱা নহয়। মই কটন কলেজত পঢ়িছিলোঁ, মোৰ এটা এনেকুৱা ধৰণৰ ভৱিষ্যত আছিলে, বা এতিয়াও এনেকুৱা বহুত সম্ভাৱনা দুৱাৰ বন্ধ হৈ যোৱা নাই য'ত মই একো কৰিব নোৱাৰোঁ, সেইকাৰণে মই ৰাজনীতি কৰিম, এনেকুৱা নহয়। কিন্তু কিছুমান সপোন লৈ মই দীৰ্ঘদিন ধৰি গণ আন্দোলনত থকাৰ পিছত কিছুমান সপোন লৈ মই ৰাজনীতিলৈ আহিছিলোঁ, কিন্তু হয় ক'ৰবাত ইগো, ক'ৰবাত ইমোশ্যন, ক'ৰবাত হয়তো মোৰ নিজৰে অপৰিপক্কতা, ইয়াক মই গ্লৰিফাই কৰি নিজক লাভ নাই, হয়তো মোৰ ক'ৰবাত অপৰিপক্কতা, মোৰ ক'ৰবাত ৰাজনৈতিকভাৱে মোৰ এটা স্থিতি ল'ব পৰা, মোৰ মানসিক যিটো দৃঢ়তা, এই ক'ৰবাত মোৰ দুৰ্বল সাংঘাতিক ধৰণৰ মোৰ ক'ৰবাত হয়তো নেতিবাচক দিশ মোৰ নিজৰ ভিতৰতে আছে, যাৰ কাৰণে হয়তো এই ৰাজনৈতিক দলসমূহত মোৰ বৰ বেছিদিন মই কাম কাজ কৰিব নোৱাৰিলোঁ। কিয় বিজেপি সংক্ষেপত এতিয়া মই আপোনাক ক'বলৈ বিচাৰিছোঁ যে এই বিৰোধী দলসমূহত কাম কাজ কৰাৰ যিটো মোৰ অভিজ্ঞতা, এই অভিজ্ঞতাটো মোৰ কাৰণে বৰ্ণাঢ্য। কিন্তু তাৰ মাজত এই যোৱা 5খন ৰাজ্যৰ নিৰ্বাচনৰ সময়ত আমি দেখিলোঁ, বা শেহতীয়া যি পৰিস্থিতি আমি দেখিছোঁ, আজি অশ্বিন মহন্ত ডাঙৰীয়া আছে, তেওঁতকৈ আগতেও মই কংগ্ৰেছত আছিলোঁ, মই কংগ্ৰেছৰ মুখপাত্ৰ হৈ এনেকৈ আপোনাৰ লগতো মই বহুদিন চৰ্চা কৰিছোঁ। হয়, ভাৰতবৰ্ষৰ যিসকল বিজেপি বিৰোধী মানুহ বা চৰকাৰ বিৰোধী, প্ৰতিষ্ঠান বিৰোধী লোক সমৰ্থক, তেওঁলোকৰ কাৰণে
কংগ্রেসক সম্মুখত রাখিয়ে তেওঁলোকে বিজেপিক উফরাব লাগিব বেলেগ বিকল্প নাই কংগ্রেসে যেহেতু বৃহৎ বিরোধী দল তার লগত আর অন্যান্য আছে তৃণমূল কংগ্রেস যেসকল আমাৰ নীতিশ লালু গোটেই দল বিলাক লৈ এতিয়া মূল প্রশ্নটো কিয় বিজেপি হয় হ্যাঁ সেইটোৱে মই তালে আহি আছো এতিয়া মূল কথাটো হল সন্মিলিত বিরোধীয়ে কংগ্রেসক সম্মুখত লৈ বিজেপিক উফরাবর কারণে যি ধরনের রাজনৈতিক কুচকাওয়াজ চলি আছিলে এই কথাটো লৈ ভারতবর্ষৰ জনতা আশ্বস্ত হৈছিলে কিন্তু বারে বারে কংগ্রেস ফেল মারিছে আর ফেল মারিছে তার মানে একটা উদাহরণ সুভাষ দত্ত আরম্ভ করেছিল কথাটো আজি ভজনলাল শর্মা আপনি তো দিল্লিত ইমান বছর সাংবাদিকতা করেছে আমিও রাজনীতির খবর রাখো ভজনলাল শর্মা নহয় জানো তেখেতের নামটো ভজনলাল শর্মা কালিলৈকে মই কত নাম শুনা নাই আজি যাদব ডাঙরিয়া তেখেত হয় মন্ত্রী আসলে বলে কেছে আমি ইমান চর্চাত থাকা নাম শুনা নাই কিন্তু তেওঁলোকক আনি তেওঁলোকে বিজেপিয়ে আজি সম্মুখত রাখিছে মুখ্যমন্ত্রী পাতিছে যে প্রথমবারের কারণে প্রথমবারের কারণে তেওঁক আজি মুখ্যমন্ত্রী পাতিছে আজি কংগ্রেস চাব যেতিয়ার পৰা আপুনি বাতৰি কাকত পঢ়িছে আমি যেতিয়ার পৰা বাতৰি কাকত পঢ়িছো যেতিয়ার পৰা ৰাজনীতির খবৰ লৈছো সেই একে দিগ্বিজয় সিং সেই একে কমলনাথ একে এখন সেই অশোক গেহলট একেখিনি মুখ একে ধরনের কথা বিজেপিত এটা গতিশীল রাজনীতি ভারতবর্ষের নতুন প্রজন্ম সম্মুখত তুলি ধরেছে এটা কারণ মই আপনাক দিছো শেহতীয়া কারণ মই এটা দিছো গতিকে এই ধরনের কথাবিলাকৰ কারণে যিসকলে বিজেপি বিরোধী রাজনীতিত বিশ্বাস করে মানে এটা প্রতিষ্ঠান বিরোধী রাজনীতি তেওঁলোকৰ কারণে এটা হতাশাজনক পরিস্থিতি আজি মই অশ্বিন মহন্ত আছে মই কৈছো কংগ্রেস সংক্ষেপে কম কংগ্রেসে যদি কত আর নিজিকে কংগ্রেসের একো লোকসান নহয় কারণ 139 বছরীয় একটা পার্টি ভারতবর্ষত আটাইতক বেশিদিন আসন করেছে ভারতবর্ষের বিভিন্ন রাজ্যে দীর্ঘদিন আসন করেছে কিন্তু কংগ্রেসের এক লোকসান নাই লোকসান হয়েছে বিজেপি বিরোধী শিবিরটির বিজেপি বিরোধী শিবির কংগ্রেসের এই হতাশাজনক পরিস্থিতির কারণে হতাশ হয়েছে বিজেপি বিরোধী শিবিরটো মই এৰিব লাগিব বিজেপির গতিশীলতা আপনাকে আকর্ষিত করেছে যেহেতু আপনি সপোন এটা বান্ধি রাখিছিল এজন সফল রাজনৈতিক হোম বা জনপ্রতিনিধি হওয়ার আর বিজেপিত আপনি সেই সম্ভাবনীয়তা দেখিছে আর সেই কারণে প্রারম্ভিক কথা বতরা আলোচনা করেছে কিন্তু মূল প্রশ্নটো আসলে নাগরিকত্ব সংশোধনী আইনের একধরনে আপনার আপনি এটাও বিরোধিতা করেন সেই প্রশ্ন উত্তর পুনের সুদিম প্রশ্ন উত্তর আপনার পুনের সেই প্রশ্ন সুদিম কিন্তু এই মুহূর্তে একটাই প্রশ্ন লো মই দিব্য মেধি আপনার ওসলে যাও আসুয়ে বিরোধিতা করেছিল সেই আইনখনের এটা বিজেপিত যেহেতু আপনি যোগদান করেছে সাগে আপনি সেই আইনখনের সমর্থন করব লাগবে নয় জানো না গোটেই প্রসঙ্গটো আসলতে উচ্চতম ন্যায়ালয়ত বিচারাধীন বিষয় আর উচ্চতম ন্যায়ালয়ে এই সমগ্র বিষয়টি চালি যাই চায় একটা নিশ্চিত সিদ্ধান্ত দিব আর সেই সিদ্ধান্ত মও মানি লম আপনিও মানি লব রাইজও মানি লব গতি এই বিষয়টিত যদি মই কোনো মোৰ ব্যক্তিগত মন্তব্য প্রকাশ করো তেনেহলে আজির তারিখত মই ধৃষ্টতা প্রদর্শন করা হব গতি এই বিষয়টি আসলে ন্যায়ালয়ে যি ধরনের রায়দান করব সেই রায়দানের পক্ষত আমার মতামত থাকবে কিন্তু দিব্য আপনার দলটোয়ে বিভিন্ন সময়ত মন্তব্য দি আছে যে ফেব্রুয়ারিত আইনখন প্রণয়ন হব তেনে ক্ষেত্রত আপনি মন্তব্য করার পর বিরত কিয় আছে বিভিন্ন সময় কেন্দ্রীয় মন্ত্রী সকলে কয়ে আছে যেহেতু আইনখন গৃহীত হল অনুমোদন পেলায় রাষ্ট্রপতির যেহেতু আইনখন সাবঅর্ডিনেট লেজিসলেশনের কিছু প্রয়োজনীয়তা আছে বিধি প্রয়োজনীয়তা আছে বিধি প্রস্তুত করব হোম মিনিষ্ট্রিয়ে প্রস্তুত করার পিছন আইনখন কার্যকরী হব বাংলাদেশের যখন সংখ্যালঘু লোকে পলায়ন করেছিল নাগরিকত্ব দিব স্পষ্ট সিধা কথা যেহেতু আন আন বিজেপি নেতাসকলে এই সন্দর্ভত মন্তব্য করেছে আপনি বিরত থাকার কারণ কি না ব্যক্তিগত মূল এই মন্তব্য আপনি ব্যক্তিগতভাবে কথাটা সুদিছে কারণ মানে ব্যক্তিগতভাবে মন্তব্য দিছো কারণ এই বিষয়টির ওপর আসলে মানে ব্যক্তিগতভাবে কোনো ধরনের মন্তব্য প্রকাশ করবল বিচরা নাই কারণ আজি তারিখত মই বিজেপিত যোগদান করছো গতি বিজেপির সিদ্ধান্ত মোৰ সিদ্ধান্ত হব নিশ্চিতভাবে মানে তার বিরোধিতা করার কোনো অবকাশ নাই গতি দলীয় সিদ্ধান্ত যি হব সেই সিদ্ধান্ত মই মূর পাতি লম গতি এই ক্ষেত্রে মই ব্যক্তিগত কোনো ধরনের মন্তব্য প্রকাশ করব বিচরা নাই আর ন্যায়ালয়ের বিচারহীন বিষয়টার ওপর আসলে আমি মন্তব্য করাটা উচিত নহয় মন্তব্য করাটো আপনি উচিত নহয় নাগরিকত্ব সংশোধনী আইনখনের প্রত্যাহ্বান জানায় সদৌসম ছাত্রকে ধরে বিভিন্ন দল সংগঠন ন্যায়ালয়ের কাষ চাপিছে গতি বিবেচনাধীন বিষয় এটা মন্তব্য করব বিচার নাই কিন্তু বিজেপিয়ে বিভিন্ন সময় কৈ আছে বিধি প্রস্তুত করে আইনখন কার্যকরী করব মই পুনৰ আহোঁ মই সুভাষ দত্ত আপনার ওসরলে আপনি বিজেপি দলটোক মন্দিরের সঙ্গে তুলনা করেছে কিন্তু বিভিন্ন সময় এজন প্রাক্তন সাংসদের কথা মোৰ মনলৈ পড়ে গঙ্গা নদীর সঙ্গে দলটোক তুলনা করেছিল পাপ সকলো পাপ খণ্ডন হয়ে যায় এই গঙ্গা নদীত যদি কোনোবাই স্নান করে গতিকে কোনো কোনো লোক সেই ধরনেও আহিছে নেকি নহয় মানে মন্দিরত যেতিয়া কোনোবা এজন সোমায় আপুনি এটো জাজ কৰিব নোৱাৰে যে মানে তেখেত কৰপৰা আহিলে কেনেকে আহিলে কি কৰি আহিলে সকলো আহিব মই ইমান আপোনাৰ হেৰি মানে মোৰ উচিত নহয় ইমানখিনি টিপ্পনী কৰা মোৰ উচিত নহয় কিন্তু মই এটা কথা আপোনাক কৈছোঁ আজি আপুনি দেখিছে যে
আমাৰ কাৰ্যালয়ত নতুন প্ৰজন্মৰ 300 যুৱক যুৱতীয়ে যোগদান কৰিছে সেইটো আমাৰ দলটোৰ কাৰণে এটা শুভ লক্ষণ আৰু আমি সেইটো আদৰণি জনাইছোঁ আৰু মই কৈ আছোঁ যে কিছু সংখ্যক মানুহ যোগদান কৰিব সেইখিনি নেতা পৰ্যায়ৰ লোক যিসকল কংগ্ৰেছৰ পৰা অকল 6 বিধায়কৰ কথা কৈছোঁ আৰু আহিব এতিয়া মই আপোনাক কৈছোঁ যে আজি আপুনি চাওক যে আমাৰ এতিয়া বুথ সশক্তিকৰণ বুথ ভেৰিফিকেশ্যন এইবিলাক আমাৰ চলি আছে মই নিজে কোকৰাঝাৰ জিলাৰ গোসাইগাঁৱৰ মই গুমা নামৰ এটা মণ্ডলত মই গৈছোঁ হয় তাত 78টা বুথ আছে আৰু প্ৰত্যেকটো বুথতে আমি বেলেগ দলৰ পৰা মানুহ যোগদান কৰিছোঁ তাত প্ৰতিটো বুথত আৰু মই নিজে প্ৰতিটো বুথৰ সভাপতিৰ ঘৰত গৈ সভাপতিৰ চোতালত বহি তাতে মানুহ যোগদান কৰিছে সেইখিনি আমি সংবাদ মাধ্যমলৈও অহা নাই বা হেৰিয়লৈও অহা নাই হয় এতিয়া আপুনি চাব যে বুথ পৰ্যায়ত আমাৰ চলি আছে এতিয়া মই চৰাইদেউ জিলাৰ প্ৰভাৰী মই মোৰ নিজৰ ক্ষেত্ৰখনৰ কথাই কৈছোঁ চৰাইদেউ জিলাত এতিয়া আমি কি কৰিছোঁ প্ৰতিটো বুথত বুথৰ সভাপতিৰ ঘৰত এতিয়া আমাৰ সোণাৰী সমষ্টিত আমাৰ ডুমডুমাৰ বিধায়ক ৰূপেশ গোৱালা ডাঙৰীয়া আৰু মামৰা সমষ্টিত আমাৰ দুলীয়াজানৰ বিধায়ক তেজ গোৱালা ডাঙৰীয়া প্ৰত্যেকটো বুথত গৈছে আমি আৰু তিনিজন নেতা তাত গৈ আছে মই প্ৰভাৰী হিচাপে গৈছোঁ সভাপতি হিচাপে মানস সন্দিকৈ গৈছে বিধায়কো গৈছে মানে বিভিন্ন স্তৰত যোগদান কাৰ্য চলি আছে এতিয়া আপুনি চাব আমাৰ ষ্ট্ৰেটেজিটো বহুত মানে আপুনি ভাৰতীয় জনতা পাৰ্টি আমাৰ এই আমাৰ যিটো সংগঠন এইটো হৈছে সাগৰ তলিৰ ঢৌ এইটো আপুনি ওপৰত দেখা নাপায় হয় এইটো আপুনি আপুনি মানে অনুমানো কৰিব নোৱাৰে আমি এতিয়া বুথৰ পৰ্যায়ত আমি কি কৰিছোঁ যে যোৱা ইলেকশ্যনত আমাক ভোট নিদিয়া মানুহ কেইঘৰ আছে সেই মানুহকেইঘৰৰ ভিতৰত 10 মানুহৰ ভিতৰত 5 মানুহ আমি আনিব লাগিব লোকসভা নিৰ্বাচনৰ আগে আগে বিজেপিলৈ সেইটো ষ্ট্ৰেটেজিত আমি কাম কৰি আছোঁ এতিয়া আৰু সেইটো হৈছে আমাৰ কংগ্ৰেছৰ টেবুলত কোন বহিছিল বিজেপি টেবুলত কোন বহিছিল সেইখিনিতো দেখ দেখ হৈ থাকে নহয় ভোটৰ দিনাখন যিখন টেবুল গতিকে আপোনাক মই কৈছোঁ যে ভাৰতীয় জনতা পাৰ্টীত নতুনত্বৰ আগমন ঘটি আছে আৰু পুৰণাসকলক সন্মান নতুনসকলক মৰম এইটো হৈছে আমাৰ নীতি আৰু সেইমতে আমাৰ সকলোকে একমডেট কৰি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এতিয়া আমাৰ চৰকাৰে যেনেকৈ আমাৰ জনকল্যাণমূলক আঁচনিৰে ৰাজ্যখনক আগবঢ়াই লৈ গৈছে ঠিক তেনেকৈ মাননীয় সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ দলে দলৰ যি সংগঠন এই সংগঠনকো নতুনত্বক আদৰণি জনাই নতুনসকলকো গুৰুদায়িত্ব দিয়া হৈছে যাতে আমি সকলোৱে অধিক উদ্যমেৰে আমি আগবাঢ়ি গৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি সপোন যে অসমক ভাৰতবৰ্ষৰ আগশাৰীৰ 5 ৰাজ্যৰ ভিতৰত এখন কৰা আমি তাক তালৈকে আমি আগবাঢ়ি গৈছোঁ কেৱল আপোনালোকে নতুন মুখকে লোৱা নাই আজি নিঃসন্দেহে সদৌসম ছাত্ৰ সন্থাৰ প্ৰাক্তন নেতা দিব্য মেধিয়ে যোগদান কৰিছে সদৌসম ছাত্ৰ সন্থা ত্যাগ কৰি আৰু অন্যান্য নতুন নেতাই যোগদান কৰিছে নৱপ্ৰজন্মৰ নেতাই যোগদান কৰিছে অৰ্থাৎ আপুনি ক'ব বিচাৰিছে বিনা চৰ্তে সকলো যোগদান কৰিছে এনেকুৱা নহয় যে সমষ্টিত টিকেট দিয়া হ'ব সেইকাৰণে যোগদান কৰিছে কোনো ধৰণৰ চৰ্ত নাথাকে আমাৰ পাৰ্টিত কোন টিকেট পাব কোন মন্ত্ৰী হ'ব আপুনি আজি এতিয়া মই ইয়াত এতিয়া অচিন মহন্ত ইয়াত বিৰোধী হৈ বহি আছে কালিলৈ অচিন মোহনটো বিজেপি টিকেটৰ পৰা ইয়াত MLA হৈ যাব পাৰে সেইটো আপুনি আজি গেৰাণ্টি দি ক'ব নোৱাৰে কাৰণ কালিলৈকে আমাৰ লগতে মানে আমাকে বিৰোধিতা কৰি বক্তব্য ৰখা বহুত নেতাইতো আজি বিজেপিত সকলোৰে কাৰণে আপোনালোকে দুৱাৰখন কিয় খুলিছে কংগ্ৰেছক বিজেপি হ'ল মন্দিৰ আৰু মন্দিৰত সকলোৰে মানে ইয়াত প্ৰৱেশৰ অধিকাৰ আছে আৰু মই বিশ্বাস কৰোঁ যে ভাৰতবৰ্ষৰ প্ৰত্যেকখন ৰাজ্যতে বিজেপি চৰকাৰ হ'ব হয় প্ৰতিটো অঞ্চলতে বিজেপি হ'ব আৰু এদিন ভাৰতবৰ্ষৰ সকলো নাগৰিকেই বিজেপি হ'ব কিন্তু তেনে ক্ষেত্ৰত ডাঙৰীয়া গণতন্ত্ৰ থাকিবনে যদি প্ৰতিজন ব্যক্তিয়ে বিজেপি হয় তেতিয়া নিৰ্বাচন অনুষ্ঠিত কৰাৰ প্ৰয়োজনেই নাই বিজেপিয়ে নিঃসন্দেহে অনুশাসনেৰে পৰিচালিত হোৱা এটা দলৰ মহন্ত ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম মই বিৰতিলৈ যোৱাৰ আগতে শেষৰটো মন্তব্য সংক্ষেপত ৰাখিম মই পুনৰ সুযোগ দিম আপোনাক পুনৰ ওচৰলৈ যাম এই সাগৰৰ তলিৰ ঢৌ এই ঢৌ কেনেকৈ প্ৰতিহত কৰিব আপোনালোকক একেবাৰে তেওঁলোকে পৰিকল্পনা লৈছে যদিও দলটো বেয়া দলৰ লোকসকলক কিন্তু তেওঁলোকে গ্ৰহণ কৰাত কোনো বাধা নাই দলৰ লোকসকলে আপোনালোকৰ দলৰ লোকসকল বিজেপিলৈ যায় মুখ্যমন্ত্ৰী পৰ্যন্ত হয় বা অন্যান্য দায়িত্ব দিয়া হয় কিন্তু দলটো বেয়া আপোনালোকে ইয়াতে টেবুলত বহিয়ে দেখোন গম পাইছে যে মোকো ইনষ্টিগেট কৰি আছে আহক বুলি মন্ত্ৰী বনাই দিম বুলি গতিকে মন্ত্ৰী বনাম বুলি কোৱা নাই হৈ যাব পাৰে হৈ যাব পাৰে মানে মন্ত্ৰী বনাই দিমৰ নিচিনাই কথাটো একেই হ'ল এতিয়া কথাটো হ'ল চাওক প্ৰতিটো দলৰ নিজৰ নিজৰ ষ্ট্ৰেটেজি থাকে যেনেকৈ বিজেপি আমাৰ সুভাষ ডাঙৰীয়াই নিজৰ ষ্ট্ৰেটেজিৰ কথা কৈছে বুথ লেভেলত গৈ পেলাই তেওঁলোকে কাম কৰিছে ঠিক তেনেকৈ আমাৰো ষ্ট্ৰেটেজিত আমি কাম কৰি আছোঁ যাৰ ষ্ট্ৰেটেজি ভাল হ'ব তেওঁলোকৰ ভোটাৰ্ছ ট্ৰানজেকশ্যন অফ দ্য ভোটাৰ্ছটো বেছি হ'ব
গতিকে এইটো এটা স্বাভাৱিক প্ৰক্ৰিয়া। আপোনালোকে নিশ্চয় জানে আমি ৰাজনীতিৰ এতিয়া একে ৰুট লেভেলৰ পৰা টপ লেভেলৰলৈকে গোটেইখিনি বস্তু আমি জানো। কিন্তু মই নিজে ৰাভা আছোঁ, অট'নমাছ কাউঞ্চিলৰ মই ইনচাৰ্জ হৈ আছোঁ, য'ত প্ৰায় 8টা সমষ্টি আছে, গুৱাহাটীৰ প্ৰায় আধা মানুহৰ তাতে ভোটাৰ্ছ আছে। গতিকে আমি একেবাৰে ৰুট লেভেলত কাম কৰি গম পাওঁ যে গোটেই বস্তুটো ওপৰৰ পৰা দেখাত বেলেগ বস্তু, তলত বেলেগ বস্তু। যেনে সুভাষ ডাঙৰীয়াই কৈ আছে যে তেওঁলোকে বুথত মানে জইন কৰাইছে, ঠিক তেনেকৈ আমিও বিজেপিৰ পৰা মানুহক জইন কৰাই আছোঁ। সেইবিলাক চলি থাকিব, প্ৰশ্নটো এই ধৰণৰ মহন্ত ডাঙৰীয়া, এক মিনিট, মোৰ সকলোলৈ সেই প্ৰশ্ন যাব। এই নিশাৰ ভিতৰতে চিন্তাধাৰা পৰিৱৰ্তন হৈ বিজেপিলৈ মন মেলিছে, বা যিজন নেতাই কালিলৈকে নিশালৈকে উদাহৰণস্বৰূপে কমল কুমাৰ মেধি ডাঙৰীয়া সৰব বিভিন্ন সময়ত হৈছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰাৰম্ভিক আলোচনা কৰিলে আৰু যেতিয়া বিজেপি যোগদান কৰিছে সেইসকল লোকক তেওঁ সমালোচনা কৰিব আৰু নোৱাৰিব, বা সেইসকল লোকৰ বিৰুদ্ধ আচৰণ কৰিব নোৱাৰিব, তেনে ক্ষেত্ৰত আপুনি স্বাভাৱিক বুলি কৈছে, এই মনৰ পৰিৱৰ্তন কেনেকৈ হয়? নহয়, এতিয়া কমল মেধিকেইটো মই বহুত দিনৰ পৰাই জানো, বহুত বছৰৰ পৰাই জানো। এতিয়া কথাটো হ'ল, তেখেতে এটা কথা কৈছে যে কেতিয়াবা তেখেতৰ চিন্তাৰ মানে চিন্তাৰ লগত খাপ খোৱা নাই, সেইকাৰণে পৰিৱেশত তেখেতে খাপ খাব পৰা নাই, এনেকুৱা এটা অৱস্থা। তেখেতৰ ব্যক্তিগতভাৱে মই জানো তেখেতে এজন উজ্জ্বল ভৱিষ্যত থকা ৰাজনীতিবিদ, কিন্তু কথাটো হ'ল কেতিয়াবা ক্লিক কৰে, কেতিয়াবা ক্লিক নকৰে। গতিকে ক্লিক নকৰিলে নেকি তেওঁৰ মানে ৰাজনীতিৰ ধাৰাটোত ক্লিক নকৰিলে, সেনেকুৱা হ'ব পাৰে। গতিকে মই তেখেতক শুভেচ্ছা জনাইছোঁ, য'তে থাকক ভালকৈ থাকক, সমাজৰ কাম কৰিব খুজিছে। গতিকে কেতিয়াবা দল বুলি ক'লে কথা নাথাকে, সমাজৰ কাম কৰিবৰ কাৰণে যিকোনো পৰিৱেশত যিকোনো স্থিতিত কৰিব পাৰে। গতিকে মই এইটো নাভাবোঁ যে ৰাতিৰ দিনত তেওঁ কটন কলেজত পঢ়ি অহা মানুহ এজনক ৰাতিৰ দিনতে চেঞ্জ হ'ব বুলি মই নাভাবোঁ। তেখেতৰ এটা চিন্তাধাৰা আছে, ষ্ট্ৰেটেজি আছে, কৰিছে, আজি যোগদান কৰিছে দিব্যজ্যোতি মেধি। মানে মই এটা কথা দেখিছো, কনফিউজনটো এই মেধি কাৰণে হৈ আছে নেকি? মই এই মুহূৰ্তলৈকে কোনো ৰাজনৈতিক দলতে নাই, মই নকলো, মইতো কেইবাটাও দল বা কৰিছো, মই আপ কৰিছো, কংগ্ৰেছ কৰিছো, ৰাজ্যৰ দল কৰিছো, এই মুহূৰ্তলৈকে মই কোনো ৰাজনৈতিক দলত এতিয়া নাই। কিন্তু মই কৈছো যে আপুনি যে কৈছে মানুহ এজনৰ চিন্তাধাৰা সলনি হোৱাৰ প্ৰেক্ষাপট এটা কেনেকৈ তৈয়াৰ হয়, তাৰ মই এটা পটভূমিহে মই আপোনাক ব্যাখ্যা কৰিছিলো। ইয়াত আৰু এটা কথা মই ক'ব খোজো, যেনে আপোনালোকে দৃষ্টি ৰাজখোৱাৰ কথা কৈছে, মনোজ ৰাভা তেখেতৰ নাম, ৰংজলিত তেখেত জন্ম হৈছে, কাৰণ মই ৰাভা আছামত লাগি থাকোঁ। সংক্ষেপত সংক্ষেপত দৃষ্টি ৰাখোৱাৰ কথাটো যদি জৈনৰ কথা কৈ আছে, কিমান দূৰ সত্য মই নাজানো, কিন্তু মই এটা কথা অনুকুৰিয়াই দিব খুজিছোঁ, তেখেতে নিশ্চয় চাব পাৰে এইটো মানে ডিস্কাশ্যন। আলফাৰ যেতিয়া অল কেয়াৰ অপাৰেশ্যন হৈছিল ভূটানত, তেতিয়া 17 আমাৰ আলফাৰ মানে শীৰ্ষস্থানীয় নেতা মৃত্যু হৈছিল, মৃত্যু হৈছিলে নে তেওঁলোকক কৰ্ট ৰাখিলে, মানে লষ্ট হৈ আছিলে। গতিকে সেই অৱস্থাত যিটো তেতিয়া ভাৰতীয় জনতা পাৰ্টিয়ে আছিলে, সেইখিনি সময়ত গোটেই বস্তুটো তেওঁলোকৰে কৰিছিলে। গতিকে সেই ডাঙৰ সমস্যাটোত এনেকুৱা এটা পৰিৱেশত লৈ যোৱাৰ পিছত তেখেতে আকৌ ভাৰতীয় জনতা পাৰ্টিত জইন কৰি যদি ভাবিছে যে মই এই সেই মানে লষ্ট হোৱা মানুহখিনিক মানে ফাইণ্ড আউট কৰিবৰ কাৰণে ৰাজনৈতিকভাৱে গৈ পেলাই দিল্লীত দৰবাৰত যাম বুলি ভাবিছে, তেনেহ'লে বেলেগ কথা। কিন্তু তেখেতে যদি মানে লোভত গৈ পায় বা তেনেকুৱা কৰিছে, তেনেহ'লে গোটেই বস্তুটোৱে নস্বাৎ কৰিব। এই হাজাৰ হাজাৰ লাখ লাখ মানুহৰ যিখিনি কল্পনা আছিল, তেওঁলোকৰ যিখিনি চিন্তাধাৰা আছিল, আপুনি এটা স্পেচিফিক উদাহৰণ দিছে, কংগ্ৰেছ চৰকাৰ থাকোঁতেও বা অসম গণ পৰিষদৰ চৰকাৰ থাকোঁতেও সন্ত্ৰাসবাদ বুলি যাক কয় বা বিভিন্নজনে বিপ্লৱ বুলি ক'ব বিচাৰে, বিভিন্নজনে উগ্ৰপন্থী বুলি ক'ব বিচাৰে, নিৰ্মূল কৰিবলৈ যিবোৰ কাৰ্যপন্থা তেওঁলোকে গ্ৰহণ কৰিছিল, সেই কাৰ্যপন্থাত তেনে বহু লোকৰ মৃত্যু হৈছিল। কালক্ৰমত যোৱা 30-40 দশকত 12,000 অসমৰ যুৱক যুৱতীৰ মৃত্যু হৈছে আলফা আৰু এই যি সংঘাতৰ কাৰণে। গতিকে আপুনি যিটো উদাহৰণ দিছে এটা স্পেচিফিক উদাহৰণ, সেই উদাহৰণটো কিন্তু কংগ্ৰেছৰ চৰকাৰৰ ক্ষেত্ৰতো খাটে। মোৰ মূল প্ৰশ্নটো চিন্তাধাৰাৰ পৰিৱৰ্তনৰ প্ৰেক্ষাপটটো কি, বা চিন্তাধাৰাৰ কোনো গুৰুত্বপূৰ্ণ স্থান ৰাজনীতিত নাই নেকি? কেৱল সম্ভাৱনীয়তা, আৰু সম্ভাৱনীয়তা হৈছে জয়লাভৰ সম্ভাৱনীয়তাই ৰাজনৈতিক নেতাসকলক কোনো এটা বিশেষ দলৰ প্ৰতি আকৰ্ষিত কৰে নেকি? সেই মূল প্ৰশ্ন এটা বিৰতি ল'ম। বিৰতিৰ পিছত পোনে পোনে মই দিব্য ওচৰলৈ যাম আৰু আন সকলো অতিথিৰ ওচৰলৈ যাম, শীঘ্ৰে ঘূৰি আহিম। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। প্রদেশতে